এই মুহূৰ্তত আমি নিউজ ডেস্কৰ সমূহ দৰ্শক দিব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। এক ফেব্ৰুৱাৰীৰ পৰা শিথিল হ'ব কোভিডৰ SOPৰ নীতি নিয়ম। 900 সময়সীমা 11 বজাৰ পৰা হ'ব। 30 জানুৱাৰীৰ পাছত বিদ্যালয় খোলাৰ পৰিকল্পনাৰ কথা জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে অমিক্ৰণৰ ক্ষেত্ৰত 7 দিন হোম কোৱাৰেণ্টাইন হ'লেই হ'ব বুলি উল্লেখ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আমি পুনৰ জনাইছোঁ নিউজ ডেস্কৰ সমূহ দৰ্শকক এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ। 1 ফেব্ৰুৱাৰীৰ পৰা শিথিল হ'ব কোভিডৰ SOPৰ নীতি নিয়ম। 900 সময়সীমা 11 বজাৰ পৰা হ'ব। 30 জানুৱাৰীৰ পাছতে বিদ্যালয় খোলাৰ পৰিকল্পনাৰ কথা জনায় মুখ্যমন্ত্ৰীগৰাকীয়ে। আনহাতে অমিক্ৰণৰ ক্ষেত্ৰত 7 দিন হোম কোৱাৰেণ্টাইন হ'লেই হ'ব বুলি সদৰি কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।